নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকক আজি জনাব বিচাৰিছোঁ যে আমাৰ নেগোচিয়া গ্লোবেল প্ৰাইভেট লিমিটেডৰ এটা সুন্দৰ প্ৰডাক্ট, যিটো প্ৰডাক্টৰ নাম হৈছে ডাইজেষ্ট হাৰ্বেল ডাইজেষ্টাৰ জুইচ, যিটো 1000 mg থাকে, 1 লিটাৰ বুলি কয়। গতিকে এই প্ৰডাক্টটো আজিৰ তাৰিখত, আজিৰ ডেটত মাৰ্কেটত সুন্দৰ এটা প্ৰডাক্ট, যিটো প্ৰডাক্টে আজিৰ তাৰিখত মাৰ্কেট দখল কৰিবৰ কাৰণে সক্ষম হৈছে। 84+ মিনাৰেলছেৰে ভৰপূৰ যিটো প্ৰডাক্ট, যাৰ জৰিয়তে আমাৰ মেইন কথা হৈছে যিটো ইনডাইজেশ্যন, হেল্পছ ইন ইনডাইজেশ্যন। আজিৰ তাৰিখত বদ হজমী বুলি কয়, মেক্সিমাম মানুহৰ হজম সঠিক সময়ত বা সময়মতে হজম নহয়, ফলত কি হয়, ভোক নালাগে, তেনেকুৱা ধৰণৰ মেক্সিমাম মানুহৰ সমস্যা হৈ থকা দেখা যায়। নেক্সট আহিল যে আমাৰ যিটো নেকি গেষ্ট্ৰিক প্ৰব্লেম। আজিৰ তাৰিখত কোনো এজন মানুহে ক'ব নোৱাৰিব যে মোৰ গেষ্ট্ৰিকৰ সমস্যা নাই বুলি, কাৰণ আজিৰ তাৰিখত মানুহৰ গেছৰ সমস্যা, প্ৰত্যেকজন মানুহে গেছৰ যিহেতু টেবলেট ব্যৱহাৰ কৰি থাকে, গতিকে টেবলেটে আজিৰ তাৰিখত মানুহৰ বিভিন্ন ধৰণৰ ছাইড এফেক্ট কৰা দেখা যায়। গতিকে মই সকলো মানুহকে জনাব বিচাৰিছোঁ, যিখিনি মানুহে নেকি এই ভিডিঅ'টো চাই আছে, প্ৰত্যেকে যাতে 100% শ্বেয়াৰ কৰি দিয়ে, কাৰণ আজিৰ তাৰিখত যিমান মানুহে আজিৰ তাৰিখত নেগোচিয়াৰ ডাইজেষ্টাৰ ব্যৱহাৰ কৰিছে, প্ৰত্যেকে আজিৰ তাৰিখত 100% ৰিজাল্ট পাবৰ কাৰণে সক্ষম হৈছে। আৰু নেক্সট আছে যে আমাৰ তাৰিখত, আজিৰ তাৰিখত যিটো নেকি এচিডিটিৰ সমস্যা, যিহেতু মানুহবিলাকে ভাবে যে গেষ্ট্ৰিকৰ সমস্যা হৈ আছে আৰু এচিডিটি যিহেতু হৈ থাকে মানুহবিলাকৰ, গতিকে গেছৰ টেবলেট খালে কাম নহয়, 100% এচিডিটি হৈ থাকিলে গেছৰ টেবলেট খালেতো কাম নহয়। গতিকে আমাৰ ইয়াত একেলগে গেছৰো কাম কৰিব, এচিডিটিৰো কাম কৰিব, লগতে ব্ৰড হজম যিটো ইনডাইজেশ্যন বুলি কয়। গতিকে মই এইখিনি জনাব বিচাৰিছোঁ যে সকলো মানুহে আজিৰ তাৰিখত প্ৰডাক্টটো যিয়ে ব্যৱহাৰ কৰিছে 100% ৰিজাল্ট পাইছে। আৰু মই এইটোকে জনাব বিচাৰোঁ যে সকলোৱে, যিহেতু দামো বৰ বিশেষ নহয় আৰু 1 লিটাৰৰ পৰাই নিশ্চয় পৰিয়ালৰ প্ৰতিজন সদস্যই ব্যৱহাৰ কৰিব পাৰিব। গতিকে প্ৰডাক্ট সুন্দৰ, হাৰ্বেল, নেচাৰেল, লগতে চুগাৰ ফ্ৰী কৰি বনোৱা হৈছে আৰু খুব সুন্দৰ। আপোনালোকে যদি এই প্ৰডাক্টটো যোগাযোগ কৰে, নিশ্চয় আপোনালোকে 10% অফতে পাব। থেংক ইউ ওৱান্স এগেইন। মই আপোনালোকক পুনৰবাৰ জনাইছোঁ যে, কাৰণ মোৰ চেনেলটো যিহেতু নতুন, গতিকে আপোনালোকে সকলোৱে যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, লগে লগে যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে কমেণ্ট কৰিব, আৰু লগতে যিমান পাৰে আপোনালোকৰ নিজৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এই ভিডিঅ'টো চায়। থেংক ইউ।